हेलो स्टूडेंट वेलकम टू माय चैनल टीएस ज्ञान आज आमार এই ভিডিওটো হ'ব অসম জাতীয় বিদ্যালয় ক্লাস 5ৰ ইংৰাজী বিষয়ৰ লেসন 3ৰ হোৱাট মেক আছ হিউমেন আজ তোমালোকে যদি মোৰ ভিডিওবোৰ চাই ভাল পোৱা তেতিয়া হলে নিজৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত নিশ্চয় শেয়াৰ কৰিবা লগতে যোনে মোৰ চেনেলত নতুন আহিছে তেওঁলোকে কাইণ্ডলি মোর চ্যানেলটি সাবস্ক্রাইব করব বেল আইকনটি ক্লিক করব যাতে নতুন ভিডিওসবর নোটিফিকেশন আপনার তাতে প্রথমতে যায় তেতিয়া হলে আহক আমি ভিডিওটি আরম্ভ করো হ্যালো স্টুডেন্ট আজি আমি ক্লাস 5ৰ অসম জাতীয় বিদ্যালয়ৰ ক্লাস 5ৰ লেসন 3 ইংরাজির লেসন 3ৰ চ্যাপ্টার টু আজি আমি পড়িম লেসনের নাম হয়েছে হোয়াট মেক আস হিউম্যান দ্য সিন ইজ এ ডিসোলেটেড রোড অন এ উইন্ট্রি নাইট এই প্রথম মানে গল্পটোর আরম্ভণিতে সিনটো আরম্ভ হয় এটা মানে একদম খালি রাস্তা ডিসোলেটেড মানে যত মানে মানুষের ঘর দুয়ার নাই য'ত মানে মানুহ নাথাকে বা তেনেকুৱা মানুহৰ মানে ইমান সমাগম নাই তেনেকুৱা মানে ৰাস্তা আৰু যেতিয়া ঠাণ্ডাৰ দিন আছিল উইণ্ট্ৰি মানে ঠাণ্ডা ৰাতি আছিল হৰিশ দ্য থিফ লুকছ লাইক এনি আদাৰ ইয়ং মেন অফ হিজ এজ হৰিশ নামৰ মানুহজন আন ইয়াৰ বয়সৰ যেনেকুৱা মানুহবোৰ দেখে মানে ঠিক সেই তেনেকুৱাই আছিল কিন্তু ই এজন কি আছিল থিফ আছিল চোৰ আছিল বাট হি কেৰিজ এ গান এণ্ড ইট মেক হিম ডিফাৰেণ্ট আৰু কিন্তু ই এটা কি লৈ ইয়াৰ লগত কি লৈ ফুৰিছিল এটা বন্দুক গান লৈ ফুৰিছিল যোনটো ইয়াক সেই বন্দুকটোৰ কাৰণে ইয়াক আন মানুহতকৈ বেলেগ দেখাইছিল হৰিশ টু হিমছেল্ফ আই মাষ্ট ষ্টাৰ্ট চাৰ্চিং অফ মাই টাৰ্গেট এট ৱান্স আই এম ৰানিং আউট অফ মানি তেতিয়া মানে হৰিশে মানে সি নিজকে মানে কৈ আছে নিজকে কৈ আছে কি মই এতিয়া মানে আন এটা টার্গেট মোক মানে আৰু এজন মানে মানুহক বিচাৰিব লাগিব কাৰণ মোৰ পইচা এতিয়া মোৰ নাইকিয়া হৈ গৈ আছে ই মানে এতিয়া আৰু এটা মানুহক মানে লুটিব বা চুৰ কৰিব মানে বিচাৰি আছে যাৰ ঘৰত ই চুৰ কৰিব পাৰে যাতে ই পইচাৰ পৰা পইচা ল'ব পাৰে কাৰণ ইয়াৰ লগত এতিয়া ইয়াৰ পইচাবোৰ যোনবিলাক ই আগতে চুৰ কৰিছিল বা যোনবিলাক পইচা ইয়াৰ লগত আছিল সেইখিনি ইয়াৰ শেষ হ'ব ধৰিছে Harish spotted a decent looking house and immediately decided to steal the valuables. The scene to the house. Harish jumps inside the house through an open window. Tetia log teneke he bhabi thakote I eta mane bhal eta ghor eta dekha pal. Dekha par loge loge I mane loge loge bhabile ki mo ei ghor tute sur korim. তেতিয়া ই মানে শ্বিফ্ট চিনটো মানে শ্বিফ্ট হ'ল ক'ত সেই ঘৰটোত এতিয়া ঘৰৰ ভিতৰত কি হৈছে সেইখিনি আমাক মানে এতিয়া ইয়াতে ক'ব হৰিশ জাম্পড ইনচাইড দ্য হাউচ থ্রু এন অ'পেন উইণ্ড' এটা ই হৰিশে সেই ঘৰৰ এখন খিৰিকী ই খোলা দেখা পাল ই খোলা দেখা পাই পেলাই ই সেই খিৰিকীৰে সেই ঘৰটোৰ ভিতৰত সোমাই গ'ল চাডেনলি হি চিজ লাইট কামিং আউট ফ্ৰম দ্য ৰুম ফ্ৰম ওৱান অফ দ্য ৰুম তেতিয়া ই পটককৈ যেতিয়া ই ঘৰৰ ভিতৰত সোমাইছে ইটো ভাবি আছে কি ঘৰত কোনেও নাই কিন্তু চাডেনলি এটা ৰুমৰ পৰা হঠাতে ই এটা ৰুমৰ পৰা কি দেখা পাল পোহৰ দেখা পাল হি টেক আউট হিজ গান এণ্ড এণ্টাৰ দ্য ৰুম তেতিয়া ই ইয়াৰ বন্দুকটো ওলাই পেলাই সেই ৰুমৰ ভিতৰত সোমাই গ'ল যোনটো ৰুমৰ পৰা পোহৰ আহি আছিল হি ফাইণ্ড এন অ'ল্ড মেন লাইং ইন হিজ বেড হৰিশ ষ্টেণ্ড নিয়াৰ দ্য বেড এণ্ড পইণ্ট হিজ গান এট দ্য মেন তেতিয়া
হৰিশে দেখা পালে কি এজন মাহে ৰুমটোৰ ভিতৰত যেতিয়া সোমালে হৰিশে দেখা পালে এজন বুঢ়া মানুহ বিছনা শুই আছিল আৰু হৰিশে তেতিয়া সেই ইয়াৰ বন্দুকটো লৈ পেলাই সেই মানুহজনৰ বিছনাৰ কাষতে থিয় হ'ল আৰু সেই বন্দুকটো সেই মানুহজনৰ পিনে দেখাই পেলাই পইণ্ট কৰি পেলাই ই মানে থিয় হ'ল দেয়াৰ ইজ এ চেন্স অফ পেইন আপন দ্য ফেচ অফ দ্য মেন হি ইজ ইন হিজ নাইট শ্বুট এণ্ড লুক অ'ল্ডাৰ দেন হিজ এজ কিন্তু মানুহজনৰ মুখখন মানে ফেচখন মানে এনেকুৱা লাগি আছিল যেনে ই বিৰাট বিষত মানে কিবা এটা বিষত ই মানে পৰি আছে ইয়াৰ মানে বিৰাট গা বা কিবা তেনেকুৱা বিষাই আছে তেনেকুৱা ইয়াৰ ফেচিয়েল এক্সপ্ৰেশ্যনটো আছিল সেই মানুহজন যে শুই আছিল আৰু সেই মানুহজন নিজৰ নাইট শ্বুট পিন্ধি পেলাই ই শুই আছে সেই মানুহজন আৰু সেই মানুহজনৰ মুখটোত ইয়াৰ এইজতকৈ বেছি বয়স হোৱা যেন লাগি আছিল হৰিশ হেণ্ডস আপ ডোণ্ট শাউট ডোণ্ট মুভ তেতিয়া লগে লগে হৰিশে কি কৰিল যেতিয়া সেই মানুহজনক দেখা পালে ইয়াৰ বিছনাৰ ওচৰত যায় বন্দুকটো ইয়াৰ সেই মানুহজনৰ পিনে কৰি পেলাই ই কৈছে কি হেণ্ডস আপ আৰু কি কৈছে ডোণ্ট শাউট এণ্ড ডোণ্ট মুভ আৰু কৈছে কি হাত দুখন উঠোৱা আৰু তুমি নিচিঞৰিবা আৰু লৰচৰো নকৰিবা দ্য অ'ল্ড মেন অ'পেন হিজ আইজ এণ্ড লুক এট হৰিশ কনফিউজ বাই দ্য ছাডেন হেপেনিং আৰু সেই মানুহজনটো ই বিষত বেচেৰাই শুই আছিল ইটো একো গম নাপায় মানুহ কোনোবা যে সোমাইছে ইয়াৰ ঘৰত ই পটককৈ সাৰি পাই পেলাই ই মানে আচৰিত হৈ গৈছে কি হৈ আছে ই একো মানে ধৰিবই পৰা নাই হি মেনেজ টু ৰেইজ অনলি ওৱান অফ হিজ হেণ্ড ই কোনোমতে ইয়াৰ সেই মানুহজনৰ মানে কোনোমতে এটা হাত উঠাব মানে ই পাৰিছে দ্য অ'ল্ড মেন ইন এ টায়াৰ্ড এণ্ড ফিবল ভইচ সেই মানুহজন একদম মানে ইয়াৰ ভইচটো একদম এনেকুৱা লাগিছে বিৰাট দুৰ্বল মানে যেনেকুৱা আমাৰ কেতিয়াবা বেমাৰ হ'লে আমাৰ অসুখ হ'লে কি হয় আমাৰ ভইচটো একদম মাত নোলায় মানে বিৰাট টায়াৰ্ড আৰু ফিবল মানে একদম দুৰ্বল তেনেকুৱা মাতেৰে ই মানে ক'ল মানুহজনে ক'ল টেক হোৱাট এভাৰ ইউ ৱান্ট বাট প্লিজ এলাউ মি টু পুট মাই হেণ্ড ডাউন তেতিয়া সেই বুঢ়া মানুহজনে ক'লে কি তোমাক কি ল'ব মন গৈছে মোৰ ঘৰৰ পৰা গোটেইখিনি লৈ যোৱা কিন্তু বাছ খালি মোক মোৰ হাত দুখন নমাব দিয়া হৰিশ কনফিউজড হোৱাটছ ৰং উইথ ইউ দ্য অ'ল্ড মেন বিগেইন হিজ ষ্টৰী পেইনফুলি তেতিয়া হৰিশে মানে সেই মানুহজনে যেতিয়া ক'লে কি তোমাক কি লাগে লৈ যোৱা তেতিয়া হৰিশে আচৰিত হৈ গ'ল কিয় এনেকৈ কিয় কৈ আছে তেতিয়া মানে হৰিশে মানে সুধিলে সেই মানুহজনক কি আপোনাৰ কি হৈছে তেতিয়া মানে সেই মানুহজনে নিজৰ মানে কাহিনী জীৱনৰ কাহিনীখিনি কোৱা আৰম্ভ কৰিলে অ'ল্ড মেন লুক হিয়াৰ আই এম অ'ল্ড এলোন টু টেক কেয়াৰ অফ মাই চেল্ফ আই কান্ট ইভেন মুভ মাই হেণ্ড আই এম চাফাৰিং ফ্ৰম ৰেমেটিজিম তেতিয়া মানে মানুহজনে ক'লে কি দেখা মই ইয়াতে মোৰ ঘৰত মই অকলে থাকোঁ আৰু মোৰ কেয়াৰ কৰিবৰ কাৰণে কোনেও নাই মই ইয়াতে মই নিজে মোৰ নিজৰ কেয়াৰ কৰোঁ মোক ইয়াতে দেখভাল কৰিবৰ কাৰণে মোক চাবৰ কাৰণে কোনেও নাই এতিয়া মই ইমান অসুখত পৰি আছোঁ আনকি মই মানে লৰিব নোৱাৰা হৈছোঁ আৰু কাৰণ মই মানে ৰেমটিজমৰ মানে ভুগি আছোঁ ইয়াৰ ৰেমটিজম হৈছে মানে বাত বিষ যে আমি কওঁ গাঁঠিয়ে গাঁঠিয়ে বিষ হয় সেই তেনেকুৱা ইয়াৰ বাত বিষৰ বেমাৰ আছিল টিয়াৰ্ছ অফ পেইন ৰোল ডাউন অফ দ্য অ'ল্ড মেন ৰোল ডাউন দ্য চিক্স অফ দ্য অ'ল্ড মেন হৰিশ ড্ৰপ দ্য গান এণ্ড চিট ডাউন বিচাইড দ্য অ'ল্ড মেন তেতিয়া মানে তেনেকৈ সেই বুঢ়া মানুহজনে নিজৰ কাহিনী কোৱা আৰম্ভ ধৰিলে আৰু ইয়াৰ চকুৰ পানী পৰিব আৰম্ভ ধৰিলে আৰু যেতিয়াই মানে হৰিশে দেখা পালে সেই মানুহজন কান্দি আছে তেতিয়া হৰিশে সেই মানুহজনৰ কাষত গৈ বন্দুকটো ছাইডত থৈ পেলাই ই সেই মানুহজনৰ কাষত বহিল হৰিশ ইন এ জেণ্টল ভইচ
হৰিশৰ তেতিয়া ভয়েচটো যেতিয়া সেই মানুহজনক মানে এনেকৈ কান্দা দেখা পালে তেতিয়া মানে হৰিশৰো মানে মনটো অলপমান কি ন মানে সেই মানুহজনৰ প্ৰতি মানে অলপমান সহানুভূতি মানে ইয়াৰ ফিল হ'ল মানে ইয়াৰ মানে বেয়া লাগিল। আই এম এক্সট্ৰিমলি চৰি ফৰ কজিং ইউ দ্য পেইন, প্লিজ বি কমফৰ্টেবল, আই শ্বেয়াৰ ইয়ৰ পেইন ছাৰ, আই এম চাফাৰিং ফ্ৰম ৰিমুটিভিজম মাই চেল্ফ, আই এম ইন দ্য ইনিচিয়েল ষ্টেজ। তেতিয়া হৰিশে ক'ল কি আপুনি মোৰ কাৰণে যিখিনি কষ্ট মই যে আপোনাক ইমান কষ্ট দিলোঁ সেইটোৰ কাৰণে চৰি, মানে এক্সট্ৰিমলি চৰি, ইয়াৰ মানে মাফ খুজিল। প্লিজ বি কমফৰ্টেবল, তেতিয়া মানে মানুহজনক ক'ল কি আপুনি ইমান ভয় খাব নালাগে, আপুনি মানে নিজৰ মতে আপুনি নিজকে কমফৰ্টেবল কৰি লওক। আই শ্বেয়াৰ ইয়ৰ পেইন, কি মই আপোনাৰ মানে আপোনাৰ এই দুখটো মই বুজি পাওঁ, আপুনি কিমান কষ্ট পাই আছে সেইটো মই অনুভৱ কৰিব পাৰোঁ, কাৰণ ময়ো সেই ছেইম বেমাৰত ময়ো ভুগি আছোঁ, কাৰণ সেই চুৰটো মানে হৰিশৰো ছেইম প্ৰব্লেম আছে, ৰেমুটিজম, ইও চাফাৰ কৰি আছে, ইয়াৰো সেই বেমাৰ একেই আছে, কিন্তু আই এম ইন দ্য ইনিচিয়েল ষ্টেজ, কিন্তু মোৰ এতিয়া খালি জাষ্ট খালি মোৰ এই বেমাৰটো আৰম্ভ হৈয়ে হৈছে, মানে মই এতিয়া প্ৰথম ষ্টেজতহে আছোঁ। অ'ল্ড মেন, অহ আহ, দেন ইউ উইল চাফাৰ লাইক মি ইন দ্য অ'ল্ড এজ। তেতিয়া মানে সেই বুঢ়া মানুহজনে একদম মানে দুখেৰে ক'ল, অ' তেতিয়াহ'লেতো তুমিও সেই ছেইম মোৰ নিচিনাই অৱস্থা হ'ব, তুমি যেতিয়া তোমাৰ যেতিয়া বয়স হ'ব তেতিয়া যেতিয়া তুমি বুঢ়া হৈ যাবা তেতিয়া ঠিক তোমাৰ অৱস্থা মোৰ নিচিনাই হ'ব, মই যিমান যেনেকুৱা মানে বিষত ভুগি আছোঁ ঠিক তেনেকুৱাও তোমাৰো হ'ব। হৰিশ ছাৰ, আই এম টেকিং দ্য মেডিচিন এজ প্ৰেছক্ৰাইব বাই দ্য ডক্টৰ, বাট দ্য পেইন এণ্ড চুৱেলিং আৰ টেৰিবল। তেতিয়া মানে হৰিশে ক'লে কি ছাৰ মোৰ মই ডক্টৰৰ পৰা মানে কি লৈ আছোঁ, মেডিচিন লৈ আছোঁ, মই ডক্টৰক দেখাই আছোঁ আৰু ডক্টৰে দিয়াৰ মতে মই ঔষধ খাই আছোঁ মোৰ বেমাৰৰ, কিন্তু যেতিয়া মানে মোৰ বিষ উঠে সেই বিষটো মানে বিৰাট মানে সহ্য কৰিব নোৱাৰা, বিৰাট মানে বিষ আৰু সেই মানে ফুলি যায় মানে। অ'ল্ড মেন, আই ন' এক্সেক্টলি হাউ ইট ফিল, অলৱেজ টেক বাথ উইথ হট ৱাটাৰ, নেভাৰ মিছ ইয়ৰ মেডিচিন, টেক ৰেগুলাৰ ৱাক। তেতিয়া সেই বুঢ়া মানুহজনে মানে হৰিশৰ কথা শুনি পেলাই ই কৈ ই মানে ক'লে কি অঁ মই বুজি পাইছোঁ তুমি মানে কেনেকুৱা সেই বিষটো কেনেকুৱা ফিল হয় মই সেইটো ভালকৈ অনুভৱ কৰিব পাৰোঁ, তুমি তোমাক মানে কেনেকুৱা লাগে সেইটো মই ভালকৈ অনুভৱ কৰিব পাৰোঁ। অলৱেজ টেক, তেতিয়া মানে বুঢ়া মানুহজনে হৰিশক কৈ আছে মানে এডভাইচ দি আছে কি তুমি সদায় কিহেৰে গৰম পানীৰে গা ধুবা, নেভাৰ মিছ ইয়ৰ মেডিচিন, কেতিয়াও তোমাৰ ঔষধবিলাক মিছ নকৰিবা, ক্ষতি নকৰিবা, ৰেগুলাৰ মানে তুমি মেডিচিন লৈ থাকিবা, টেক ৰেগুলাৰ ৱৰ্ক আৰু সময়মতে ডেইলি খোজকাঢ়িব ওলাবা এবাৰকৈ। হৰিশ ইগাৰলি, ছাৰ হোৱাট কেন আই ডু ফৰ ইউ টু মেক ইউ ফিল কমফৰ্টেবল। তেতিয়া মানে হৰিশে মানে সেই বুঢ়া মানুহজনক সুধিলে ছাৰ মই আপোনাৰ কাৰণে কিবা কৰিব পাৰিম নেকি, আপুনি আপোনাৰ যাতে সুবিধা হয় বা কিবা আপোনাৰ যদি হেল্প কৰিব লাগে তেতিয়াহ'লে মই আপোনাক কিবা কৰিব পাৰিম নেকি, যাতে মই আপোনাৰ বিষটো অলপ হ'লে মই যাতে কমাব পাৰোঁ কিবা কৰিব পাৰিম নেকি। তেতিয়া অ'ল্ড মেন, কেন উই গ' আউট ফৰ এ ৱাক, লিটিল ৱাক। তাৰপিছত কিবা বুঢ়া মানুহজনে হৰিশকো দিল কি তুমি মোক অকণমান খোজ কঢ়াবৰ কাৰণে বাহিৰত লৈ যাবা নেকি। হৰিশ শিয়'ৰলি লেট মি হেল্প ইউ টু গেট ড্ৰেছ। তেতিয়া হৰিশে ক'লে কি হ'ব ঠিক আছে নিশ্চয় তেতিয়াহ'লে আপোনাক মই ড্ৰেছ কৰাই দিওঁ, কাৰণ সেই মানুহজনে নাইট ছুটতহে শুই আছিল, সেইকাৰণে হৰিশে মানে বুঢ়া মানুহজনক ক'লে কি বলক মই আপোনাক ড্ৰেছটো পিন্ধাই ৰেডি কৰাই দিওঁ। চুন হৰিশ এণ্ড দ্য অ'ল্ড মেন আৰ ডাউন ৱাকিং এলং দ্য ৰোড। অলপ সময়ৰ পিছতে চিনটো ক'ত মানে দেখাল কি হৰিশ আৰু সেই বুঢ়া মানুহজনে ৰাস্তাত খোজকাঢ়িব ধৰিছে। অ'ল্ড মেন, আই এম চ' থেংকফুল টু ইউ ছান, আই কুড টেক দিছ ৱাক অনলি বিকজ অফ ইউ।
তেতিয়া সেই ওল্ড মা বুঢ়া মানুহজনে হৰিশক কৈ আছে কি মানে তোমাৰ ধন্যবাদ, মই আজি যে এই যে ৱাকটো ল'ব পাৰি আছোঁ, এই যে খোজকাঢ়িব পাৰি আছোঁ, আজি তুমি নহ'লে তোমাৰ কাৰণে সেইখিনি মানে মই কৰিব পাৰি আছোঁ, তুমি থকাৰ কাৰণে মোৰ সেইটো সম্ভৱ হ'ল। হৰিশ হেপিলি, আই এম গ্লেড দেট আই কুড বি অফ সাম হেল্প টু ইউ। তেতিয়া মানে হৰিশে মানে ইয়াক মানে বিৰাট ভাল লাগিল, যেতিয়া সেই মানুহজনে থেংক ইউ ক'লে ইয়াক, ইয়াক মানে বিৰাট ফূৰ্তি লাগিল। তেতিয়া ই মানে কি হৰিশে মানে ক'লে কি নাই, মোৰ মানে আপোনাৰ কিবা কাম আহি পেলাই আপোনাক যে মই হেল্প কৰিছোঁ সেইখিনিতো মোকো বিৰাট ভাল লাগিছে। অ'ল্ড মেন, এজ দে আৰ নিয়াৰিং এ টি ষ্টল, উড ইউ লাইক টু হেভ এ কাপ অফ হট টি উইথ মি, ইট অলৱেজ হেল্প টু মিনিমাইজ দ্য পেইন। তেতিয়া অ'ল্ড মেনটো বুঢ়া মানুহজনে হৰিশক সুধিল কি যে ঠিক ঠাক সিহঁতে যেতিয়া মানে সেই ৰাস্তাত গৈ আছিলে এটা মানে চাহ দোকানে দোকান দেখা পাল, তেতিয়া মানে সেই চাহ দোকানটো দেখা পাই সেই বুঢ়া মানুহজনে হৰিশক ক'ল কি তুমি অকণমান মোৰ লগত চাহ একাপ খাবা নেকি, কাৰণ চাহ গৰম চাহ অলপমান খালে এই বিষবোৰত অলপমান আৰাম পোৱা যায়, ভাল লাগে। হৰিশ নোড ইন এক্সেপ্টেন্স, দ্য চিন শিফ্ট টু দ্য টি ষ্টল, দ্য অ'ল্ড মেন লুক ফৰ হিজ ৱালেট টু পে দ্য মানি। তেতিয়া মানে হৰিশে মানে মানে মূৰটো মানে এনেকৈ লৰাই পেলাই ক'লে কি অঁ হ'ব, মানে একচেপ্টেঞ্চ কৰিলে কি অঁ ই সেই সেই বুঢ়া মানুহজনৰ লগত একাপ চাহ খাব। তেতিয়া মানে এতিয়া চিনটো দেখাই আছে টি ষ্টলত, মানে চাহ দোকানত চিনটো গ'ল। আই ফৰগেট মাই ৱালেট এট হোম, আই এম চ' চৰি। তেতিয়া সেই বুঢ়া মানুহজনে ক'লে কি অ' যেতিয়া ই পকেটত ই হাত দি পেলাই চাই আছে কি ইয়াৰ মানি বেগটো বিচাৰি আছে, তেতিয়া ই দেখা পালে কি ইয়াৰ পকেটত ই মানি বেগ ইয়াৰ মানি বেগটো নাই। তেতিয়া বুঢ়া মানুহজনে ক'লে কি অ' কি মোৰ একদম চৰি, মই মোৰ মানি বেগটো ঘৰত পাহৰি থাকিলোঁ। হৰিশ স্মাইলিং এট অ'ল্ড মেন, আই শ্বেল পে দ্য মানি ফৰ দ্য টি, নেক্সট টাইম ৱেন উই কাম হিয়াৰ ইট উইল বি ইয়ৰ টাৰ্ণছ। তেতিয়া সেই হৰিশে ক'লে কি বুঢ়া মানুহজনক ক'লে কি ঠিক আছে ইবাৰ মই দি আছোঁ, একো নহয় ইবাৰৰ ছাৰ পইচাটো মই দিম, কিন্তু নেক্সট টাইম আপুনি দিব লাগিব। দ্য অ'ল্ড মেন স্মাইল এট হৰিশ, হৰিশ এনজয় দ্য বেষ্ট কাপ অফ হিজ লাইফ, বেষ্ট কাপ অফ টি অফ হিজ লাইফ উইথ দ্য অ'ল্ড মেন। তেতিয়া হৰিশে স্মাইল কৰি পেলাই আৰু হৰিশে মানে ইয়াৰ জীৱনত আটাইতকৈ ভাল টি সেইদিনাখন সি এনজয় কৰি আছিল। এই গল্পটো লোৱা হৈছে ফ্ৰম অ' হেনৰিছ মেক্স দ্য হোল ৱৰ্ল্ড কিং, এই মেক্স দ্য হোল ৱৰ্ল্ড কিনৰ পৰা লোৱা হৈছে। আমি এই গল্পটোৰ পৰা এইখিনিয়ে শিকিলোঁ কি আমাক মানে আমি মানুহ যে আন জন্তুতকৈ যে আমি পৃথক সেইটোৱে আমি বুজাল কি হৰিশে সেই বুঢ়া মানুহজনৰ তাতে কি আহিছিল চুৰ কৰিব আহিছিল, কিন্তু ই সেই বুঢ়া মানুহজনৰ পেইন দেখা পাই পেলাই ই কি ইয়াৰ মনটো গলি গ'ল, বা ইয়াৰ মনটো কি সেই মানুহজনক দেখি পেলাই দয়া লাগিল, যাৰ কাৰণে ই কি সেই মানুহটো ক'ত চুৰ কৰিব ই আৰু উল্টা সেই মানুহজনক কি হেল্প কৰি পেলাই গ'ল। আমাৰ নেক্সট ভিডিঅ'ত আমি ইয়াৰ কোৱেশ্যন এনচাৰবিলাক ডিছকাছ কৰিম।